ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ সকলোৱে ভালে আছা। আজি এই ভিডিঅ'ত হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ ষষ্ঠ অধ্যায় ছয় নম্বৰ অধ্যায় মানৱ আচৰণৰ ভিত্তিসমূহ আৰু দিকদৰ্শন এই পাঠটোৰ কিছু চমু প্ৰশ্নৰ লগতে দীঘল প্ৰশ্নসমূহৰ উত্তৰ তোমালোকৰ বাবে লৈ আনিছোঁ। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে প্ৰথম অধ্যায়ৰ পৰা পঞ্চম অধ্যায়লৈকে প্ৰশ্নসমূহৰ উত্তৰ ভিডিঅ' চোৱা নাই, মই ডেছক্ৰিপশ্যনত ভিডিঅ' লিংক দি থৈ দিছোঁ, তাত তোমালোকে ক্লিক কৰি ভিডিঅ'সমূহ চাই ল'বা। আৰু যিসকলে ছাত্ৰ ছাত্ৰীয়ে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছা, প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা, যাতে এনেধৰণৰ ভিডিঅ'সমূহ সকলোতকৈ প্ৰথমতে পোৱা। বোলা ভিডিঅ'টো আৰম্ভ কৰোঁ। ষষ্ঠ অধ্যায় মানৱ আচৰণৰ ভিত্তিসমূহ আৰু দিকদৰ্শন প্ৰশ্নসমূহৰ উত্তৰ মই পঢ়ি নিদিওঁ, মই দেখুৱাই যাম, তোমালোকে চাই গৈ থাকিবা। কাৰণ প্ৰশ্নসমূহৰ উত্তৰ পঢ়ি দিলে ভিডিঅ'টো কমেও 20-30 মিনিট হৈ যাব, সেইবাবে মই পঢ়ি নিদিওঁ, মই দেখুৱাই যাম, তোমালোকে চাই গৈ থাকিবা। আশা কৰোঁ সকলোৱে উপকৃত হ'বা।